হাই ফ্ৰেণ্ডছ, গুড মৰ্ণিং। আজি আমি মৰ্ণিং চিষ্টাৰহঁতৰ লগত আমাৰ ওচৰৰ নামঘৰলৈ যাওঁ, কাৰণ আজি কি সকলোৱে জানে নিশ্চয়, আজি হৈছে শ্ৰীমন্ত শংকৰদেৱৰ তিথি, আৰু তিথি উপলক্ষে আমি নামঘৰলৈ যাওঁ। সকলোৱে মাহঁত গৈছে আগতীয়াকৈ, তো নামঘৰ নামসংগ পাতিব শংকৰদেৱৰ তিথি উপলক্ষে। লগত আপোনালোকে চাই থাকিব ভিডিঅ'টো, শেষলৈকে স্কিপ নকৰিব। ব'লক, ইমান ৰ'দ দিছে নহয়, ইমান ৰ'দ দিছে, ৰ'দ দিলে ভগৱানৰ ওচৰলৈকে গৈ আছো। আৰু আমাৰ লগত এটা পিলিঙা এটা আছে, দেখাই দিছোঁ আপোনালোকক। জাপ মাৰি দিছা না, হাঁহি দিয়া একবাৰ, হাঁহি দিয়া, স্মাইল, ধুনীয়া। আৰু ইয়াৰ নাম তালৰ শব্দ শুনিবলৈ পাইছোঁ, নাম ধৰি আছে মাইকীবোৰে। আমি এতিয়া গৈ আছোঁ, লগৰ ছোৱালী এজনীও যাব, তো সিহঁতৰ ঘৰলৈকে যাওঁ ফাৰ্ষ্ট টাইম। হাঁ, তাই আমাক ৰখি আছে, তো আমি আহি পালোঁ সিহঁতৰ ঘৰ। তাইকেইটা ৰেডি হ'বলৈ কৈছোঁ, ওলাই আহিব। আমি নামঘৰলৈ, আৰু এজনী মোৰ লগৰে হয়, লগৰ মানে মোৰ বা হয়, তো লগৰ নিচিনাই আৰু, মোৰ ওচৰৰে, মোতকৈ ডাঙৰ হয় বাটো। আৰু আমি নামঘৰ আহি পালোঁ, ইয়াৰ মই ভালকৈ দেখাই দিছোঁ। সুৰা শব্দ বাজি আছে নামৰ তাল ঢোল। মই নামঘৰ পালোঁ, ইমান মানুহ হৈছে আজি নামঘৰত তিথি উপলক্ষে, বহুত ভাল লাগিছে আহি কেনে। প্ৰসাদ দিছে, প্ৰসাদ খাই আছোঁ আমি। আমি না ঘৰলৈ গৈ আছোঁ, হাতে হাতে ৰাতিপুৱা গাজি খাই পিনে, গাজি পলিথিন। আজি এখন চব্জি বনাব মানে এই প্ৰসাদখিনি দি ঘৰত, মানে আজি যে তিথি, সেইকাৰণে লিচি পুৰি আৰু এই ঘুগুনি আমাৰ খাব। আৰু এতিয়া আপোনালোকে দেখিবলৈ পালে আৰু ভিডিঅ'টো চাই কেনেকুৱা লাগিল কমেণ্ট কৰি জনাব। বাই বাই।